টাউনৰ ভিতৰতে হোটেল এখন খোৱা হোটেল এখন পালোঁ ভিতৰলৈকে যাওঁ এটা খাবৰ কাৰণে কি পা পাওঁ চাওঁ মই অৰ্ডাৰ দিলোঁ নিৰামিষ ভাত আৰু আমাৰ শিৱ মাংসৰ কথা আছে কিন্তু শিৱ মাংস নাপালে আনফৰ্চুনেটলি আৰু ই আমাৰ নিৰামিষ ভাতে অৰ্ডাৰ দিলে আৰু বিকাশ দা চ' ভাত অৰ্ডাৰ কৰিলোঁ ইয়াতে আছে চব্জি দালি চাটনি আলু চাগে ভাত ভাজা টাইপ চাটনি আৰু ভাত সেয়ে খানা চ' আমি হোটেলত মৰমী হোটেলত ভাতত খাই আহিলোঁ আৰু এতিয়া আমি অলপমান ঠাইখিনি এক্সপ্ল'ৰ কৰিম আৰু গধূলি হ'লে সকলোপিনে যাম আৰু সকলোত আপোনালোকে হোলীত দেৱালী দেখা হ'ব মোৰ ভিডিঅ'ত চ' ভিডিঅ'টো চাই থাকক আৰু বৌ আতংকবাজী হ'ব এটা ধুমাধা হ'ব চ' ভিডিঅ'টো চাই থাকক এতিয়ালৈকে আৰু আল্টিমেট এটা এনজয়মেণ্ট হৈ থাকিব বৰ্তমান আমি বৰপেটা ফটোত আহিছোঁ আৰু এয়া মোৰ লৰটো ইহঁততে এই লৈ মানে কি বুলি কয় দুডাল খাগৰা বুলি কয় দুডাল ভিতৰত যে মেজি জ্বলাব অলপ পিছত আৰু এয়া মানে এটা দলিয়া দিয়া হয় আৰু মানে নিয়মটো মানে পালন কৰা হয় যদি আপোনালোকে আহিব খুজিছে এইডাল লৈ পেলাই এতিয়াই মানে জ্বলাৰ আগতে এটা দলিয়া দিয়া আৰু যেতিয়া জ্বলাই মানে এইডাল জ্বলা যায় হয়নে এয়া বিক্ৰী কৰা দোকান দেখিছেনে পূৰা ভৰ্তি চবপিনে সৰু পোৱালিবিলাকে চবপিনে বিক্ৰী কৰি আছে আৰু ময়ো এই খাগৰাটো ল'লোঁ এয়া বম ডাঙৰ 10 টকাকৈ লৈছে আৰু তাতে মই এতিয়া বৰ্তমান তাতে দলিয়াই দিম মেজিটো য'ত জ্বলাব চ' ভিতৰলৈ গৈ আপোনাৰ গোটেই পৰিৱেশটো মই দেখাম শিৱু এইটো বনাই আছোঁ অঁ শিৱু ল'ব লগে লগে দিব শিৱু আৰু ইয়াৰ পিছফালে বহুতে দিছে একদম ভৰ্তি হৈ গৈছে কম ডাঙৰ হৈছে কৰিছোঁ চাবলৈ একদমেই মজা হ'ব গধূলি হোৱাৰ লগে লগে এই ওপৰৰ পৰা মই দেখাই দিছোঁ একদম ওপৰত আপোনাৰ কলগছ দিয়া আছে লাভেন মম নে কি বুলি কয় পৰিৱেশটো দেখিছে আপোনালোকে পূৰা চবপিনে মানুহ ঢেৰ মানুহ আৰু মোৰ পিছফালে এই নতুন মানুহ দেখিছে কিমান মানুহ সমাগম হৈ আছে এতিয়া মানুহবিলাকে মানে এই যোনটো আতংকবাজী হ'ব এইটো চাবৰ কাৰণে চবপিনে মানুহ ঢেৰ মানুহ এয়া চাওক আৰু মানে চব লোকেল মানুহ দূৰ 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 দূৰণিৰ পৰা আহিছে আৰু মই এইপিনে চবপিনে বঢ়িয়াকৈ অভিভাৱক কৰি আছোঁ তেতিয়াহে ভাল লাগিছে আৰু সেইফালে পিছফালে এইটো নামঘৰটো বিৰাজ দা কেনেকুৱা লাগিছে বিৰাজ মানুহ দেখিছে একদম মানুহ পূৰা আটক তাৰ পিছফালে মোৰ এইবোৰ এয়া দেখিছে এই চব আটকবাজী হয় এইবোৰ চব বৌ মই এয়া মানে এই এইডাল জ্বলাই দিব জ্বলাই মানে গোটেই বস্তুটো ঘূৰে ঘূৰিলে মানে আপোনাৰ পূৰা চকৰিডাল দেখা হ'ব আৰু সিপিনেতো মেজিটোতো আছে সেইটো দেখা হ'ব আৰু চাগে ওপৰত শ্বৰ্টছ কিছুমান ওলাব চ' গোটেইখিনি দেখাম আপোনালোকক মই গোটেই পৰিৱেশ দেখাম গধূলি হোৱাৰ লগে লগে গধূলিতো অলমষ্ট হৈছে কিন্তু ৰাতি হোৱা নাই আন্ধাৰৰ লগে লগে একদম তুফান আহিব মানে তুফান মানে কি বুজা আৰু মানে হাগ মানে একদম নেক্সট লেভেল শ্বৰ্টছ কিছুমান দেখা হ'ব আপোনাৰ আজি চলোৱা হৈছে সেইটো মানে কথাটো হৈছে যদি আজি চলালে মানে কালিৰ পৰা আপোনাৰ গৰম পৰিছে মানে ঠাণ্ডা হ'ল
জোলৰ আগলৈকে থাকে থাকে জোলৰ পিছত গৰম আহিব আৰু এনেকৈ গৰম মানে জোলৰ পিছত আমাৰ হোলী আৰম্ভ কৰা হয় আৰু এইটোৱে মেইন হিষ্ট্ৰীটো বুজিলে আমার এই লোটে লোকাল প্রোডাকশন আমি ইয়াতে বরপেটাতে বনাও আমি পাঁচটা ইউনিট আছো আর এই পাঁচটা ইউনিটের পর আজি দোল উৎসব উপলক্ষে আমি এই আকাশবাণী প্রদর্শন করবো বরপেটা দৌলর বলে মেইন খাদ্য হয়েছে আলু ভাজা আর রাঙা ডিমা আলু ভাজি নয় আলু ভাজা বরপেটা ল্যাঙ্গুয়েজ আলু ভাজা এন্ড রাঙা ডিমা রাঙা ডিমা রঙা ডিমা নয় রাঙা ডিমা রাঙা ডিমা রাঙা ডিমা তো মানে হালদির কিবা সুন সুন বলে দিয়া মানে কম পাইছো খাই যাম খাই যাম আশা কৰিলে লাইক কৰিব আৰু চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে ধন্যবাদ।